মহামাৰ সমষ্টিৰ কাৰণে যিটো চি ডি চি কো ডিষ্ট্ৰিক্ট কমিশনাৰ কাৰ্যালয়টো আমি অস্থায়ীভাৱে পি ডব্লিউ ডি আইবিত আমি আজি উদ্বোধন কৰিছোঁ। যিহেতু মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াৰ যিটো সপোন প্ৰশাসনক জনগণৰ ওচৰলৈ লৈ যোৱাৰ, এইটো এটা প্ৰয়াস। পাঁচ চাৰি দুদিনত আমি প্ৰায় 39টা এনেকৈ ধৰণৰ সমষ্টিত চাব ডিষ্ট্ৰিক্টৰ বা কো ডিষ্ট্ৰিক্টৰ অফিচ আমি উদ্বোধন কৰা হৈছে যোৱাকালি, আৰু আজি আমি 39টা কাৰ্যালয় হ'ব। মোৰ আজি মৰাণৰ আমাৰ মাহমৰা সমষ্টিৰ এলেকাটোৱেই যিহেতু ইয়াত কো ডিষ্ট্ৰিক্টৰ এলেকা হ'ব, প্ৰশাসনিক এলেকা, ইয়াৰ সকলো কাম কাজ ইয়াৰ পৰাই চলিব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।